মোৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ সকলোলৈকে নমস্কাৰ। আৰু আপোনালোকে সকলোৱে দেখি গম পাইছেই চাগে, আজি হৈছে আমাৰ জীৱনৰ এটা স্পেচিয়েল দিন বুলি ক'ব লাগিব। আৰু যিহেতুকে মই ভিডিঅ'টোত বনোৱা বহুত পলমেই হৈছে, কাৰণ ভিডিঅ' বনাম বুলি একচুৱেলি ভবা নাছিলোঁ, এনেই মেমৰিৰ কাৰণে হাজবেণ্ডে অলপ অলপ ভিডিঅ' কৰি ৰাখিছিলে, সেইখিনিকে ভাবিলোঁ আজি আপোনালোকলৈ আগবঢ়াওঁ। আৰু দেখিছেই আজি আমাৰ কণমানিজনী আহিলে আমাৰ জীৱনলৈ, আৰু তাই হৈছে আজি প্ৰথমটো বাহিৰলৈ ওলোৱা দিন, আৰু সেয়েহে সে মামীহঁত আছে আৰু লগতে আমাৰ ওচৰৰ গোপিনী আহিছে বহুত, আৰু তেওঁলোকে আশীৰ্বাদ দিবৰ কাৰণে আহিছে আৰু নীতি নিয়মখিনি ভালদৰে শিকাই আছে। আৰু ময়ো ভালকৈ নাজানো, সেইকাৰণে মামীহঁতেও দেখাই আছে কেনেকৈ কি কৰিব লাগিব, কোনফালে যাব লাগিব, কি কৰিব লাগিব। আৰু ঠাইভেদে নিয়মবিলাকো বহুত বেলেগ বেলেগ হয়, সেইকাৰণে আপোনালোকে কিবা যদি ভুল ত্ৰুটি দেখে সেইটো ক্ষমা কৰিব, আৰু কিবা থাকিলে জনায়ো দিব আপোনালোকৰ ফালে নিয়মবোৰ কেনেকুৱা জনাবচোন দেই। আৰু দেখিছে আমাৰ কণমানিজনীক এখন হাতে লৈ তেনেকৈ মানে কলপাতত তামোল পাণ আৰু অৰিহণা দি সূৰ্যদেৱতাক নমস্কাৰ কৰিব লাগে একচুৱেলি, আৰু যাতে সকলো বিপদ বিঘিনি বেয়া দৃষ্টিৰ পৰা যাতে তাইক বচাই ৰাখি ৰাখে, আৰু এনেদৰে গছৰ তলত দি দিব লাগে। সেইকাৰণে মই দি দিলোঁ, মামীহঁতে যেনেদৰে কৈছে, গোপিনীসকলে যেনেদৰে কৈছে তেনেদৰে। আৰু কণমানিজনীক প্ৰথম সূৰ্য পোহৰটো দেখাব লাগে, আৰু তাই জন্মৰ পাছৰ পৰা যে বৰষুণেই বৰষুণ, আৰু প্ৰথমতে সেইটো দিনতে অলপ ৰ'দ ওলাইছিলে, আৰু সেইটো নিয়মো সেইকাৰণে ভাল ধৰণে হৈ গ'ল, আৰু সকলোবিলাক নিয়ম নীতি চলি আছে। তাৰপাছতে আণ্টিয়ে ক'লে যে এই তামোল পিয়াখনতে বহাই মানে সদায় খুৱাই দিব লাগে, আৰু তাৰপাছতে নিয়মখিনি আৰম্ভ কৰিছে। আৰু আণ্টিহঁতে যে মানে যেনেকৈ যি কৰিছে ময়ো চাই শিকিছোঁহে নতুনকৈ, ময়ো নাজানো এইটো ক্ষেত্ৰত যিহেতুকে নতুন ময়ো। আৰু আমাৰ কণমানিজনীক আৰু আমাক আশীৰ্বাদ কৰি থাকিব সদায় আপোনালোকে, আৰু তাইক যাতে ভাল মানুহ হ'ব পাৰে, তাই যাতে আগবাঢ়িও যাব পাৰে জীৱনত, তাৰ বাবে আপোনালোকে সবে আশীৰ্বাদ কৰিব দেই। আৰু সেইদিনা দিন আছিলে 29 ফেব্ৰুৱাৰী 2024, আৰু সঁচাকৈ দিনটো ভাল লাগিলে। তাইৰ প্ৰথম এটা নিয়ম আৰু মানে সঁচাকৈ এগৰাকী মাতৃ হোৱাৰ পাছতে সেইটো অনুভৱ কৰিব পাৰি যে পুনৰ জন্ম হয় বুলি কয় যিহেতুকে এগৰাকী ছোৱালীৰ মাতৃ হোৱাৰ পাছত, সেয়া এতিয়া উপলব্ধি কৰিব পৰা হৈছোঁ। আৰু সঁচাকৈ এটা বিশেষ বেলেগ অনুভৱ, যিসকলে মাতৃ হৈছে সেই নিশ্চয় বুজি পাইছে। আৰু সকলোবিলাক নিয়ম হৈ আছে, আৰু মামীহঁতে সকলোৱে ধুনীয়াকৈ নিয়মখিনি সকলোৱে কৰিছে এগৰাকী এগৰাকীকৈ, আৰু তাৰপাছত মা আছে, তেনেকৈ সকলোৱে নিয়মখিনি অতি ধুনীয়াকৈ হৈ গ'ল, ভাল লাগিলে। আৰু নিয়মখিনি হোৱাৰ পাছত মানে ধুনীয়াকৈ আশীৰ্বাদ দিলে, সেইটো সঁচাকৈ বৰ ভাল লাগিলে আশীৰ্বাদখিনি। আৰু তাৰপাছতে আজি দিনটো ইমানতে সামৰিলোঁ, পিছলৈ আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই।